নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম আজি 10 জুন তাৰিখে দিনৰ 1:42 পৰা ধৰি সন্ধিয়া 6:41 থাকিব সূৰ্যগ্ৰহণ। এই গ্ৰহণৰ আগত কেইটামান তুলসী পাত তুলি এই বিশেষ স্থানসমূহত ৰাখি থওক, ইয়াৰ দ্বাৰা আপোনাৰ জীৱনত ঘটিব চমৎকাৰ। সেয়েহে বন্ধু বান্ধৱীসকল, ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ হ'লে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, মানা হয় যে এই সূৰ্যগ্ৰহণৰ সময়ত পৰিৱেশত কিছু অশুভ তৰংগ সৃষ্টি হয়, যি অশুভ প্ৰভাৱে আপোনাক হয়তো কোনো ক্ষয়ক্ষতি কৰিব পাৰে। সেয়েহে এই গ্ৰহণকালীন কিছু সাৱধানতা মানি চলাটো অতিকৈ প্ৰয়োজন। ইয়াৰে ভিতৰত আজি কথা পাতিম এই গ্ৰহণৰ সময়ত এনে কিছু বিশেষ ঠাই ৰৈছে য'ত একোটাকৈ তুলসী পাত ৰখাটো অতিকৈ প্ৰয়োজন হয়। গতিকে জানো আহক ইয়াৰ সম্বন্ধে। বন্ধুসকল, এই গ্ৰহণকালীন পাৰিলে ইষ্টমন্ত্ৰ জপ কৰি থকা উচিত আৰু এই স্থানসমূহত একোটাকৈ তুলসী পাত ৰখা উচিত। গতিকে জানো আহক ইয়াৰ সম্বন্ধে। সেই স্থানসমূহৰ ভিতৰত প্ৰথমেই হৈছে ভোজন কক্ষত অৱশ্যেই তুলসী পাত ৰখাটো অতি আৱশ্যক। ইয়াৰ লগতে ৰন্ধা খাদ্যৰ ওপৰত তুলসী পাত ৰাখক আৰু কেঁচা খাদ্য থাকিলেও তাৰ ওপৰত তুলসী পাত ৰখাটো অত্যন্ত প্ৰয়োজন, কাৰণ গ্ৰহণৰ সময়ত অসংখ্য সূক্ষ্ম জীৱাণু উৎপন্ন হয় আৰু সেই সময়ত নকাৰাত্মক শক্তি সক্ৰিয় হৈ উঠে। ইয়াৰ দ্বাৰা ভোজন দূষিত হ'ব পাৰে। যদিহে আপুনি এই ভোজন গ্ৰহণ কৰে তেন্তে আপোনাৰ স্বাস্থ্যৰ ক্ষতি হ'ব পাৰে। শাস্ত্ৰৰ অনুসাৰে এই সময়ত ভোজন গ্ৰহণ কৰাটো নিষেধ কৰা হৈছে। গতিকে খোৱাৰ খাদ্যত যদি এই সময়ত তুলসী পাত ৰাখি খোৱা হয় তেন্তে ইয়াৰ দ্বাৰা সেই খাদ্যত কোনো ধৰণৰ বিষাক্ত জীৱাণু উৎপন্ন হ'ব নোৱাৰে। এই সময়ছোৱাত তুলসী পাতৰ অবিহনে ভোজন কৰা আপোনাৰ বাবে অপকাৰী হ'ব পাৰে। ইয়াৰ বাহিৰেও পানী থকা স্থানত, বিচনাত বা গাৰুৰ তলত ধুই থোৱা কাপোৰ, মন্দিৰ, ভগৱানৰ উদ্দেশ্যে ৰখা যিকোনো ভোগত, ধন ৰখাৰ স্থানত, দোকানত, ব্যৱসায় স্থানত, ইয়াৰ লগতে যিবোৰ বস্তু আপোনাৰ জীৱনৰ বাবে অতি প্ৰয়োজনীয় বুলি ভাবে সেই সকলোবোৰ বস্তুতেই এটাকৈ তুলসী পাত থ'বলৈ একদমেই নাপাহৰিব। ইয়াৰ দ্বাৰা এই সময়ত উদ্ভৱ হোৱা অশুভ শক্তিৰ পৰা আপুনি মুক্তি লাভ কৰিব। ইয়াৰ দ্বাৰা মা লক্ষ্মী ও কুবেৰদেৱৰ আশীষ লাভ কৰিব। ধন্যবাদ।